ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ শুক্ৰেশ্বৰ বা ইটাখুলি পাহাৰৰ গুৱাহাটীৰ পাণবজাৰ এলেকাত অৱস্থিত শুক্ৰেশ্বৰ মন্দিৰ। এই মন্দিৰটো স্বৰ্গদেউ প্ৰমত্ত সিংহৰ দিনত 1746 চনৰ পৰা 1751 চনৰ ভিতৰত সজা বুলি জনা যায়। কিংবদন্তী মতে শুক্ৰেশ্বৰ মন্দিৰৰ শিলৰ মূৰ্তি মুনি শুক্ৰাচাৰ্যই স্থাপন কৰিছিল। এই মন্দিৰৰ বেৰত স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ শিলালিপি আছে। আহক আমি শুক্ৰেশ্বৰ মন্দিৰ দৰ্শন কৰি পুণ্য অৰ্জন কৰোঁ। Thank you.